बोलो सियावर रामचंद्र की जय। राम सिया राम किया विश्व कल्याण, बोलो राम सिया राम सिया राम। राम मंदिर और प्राण प्रतिष्ठाक लय कत जे किमान आयोजन चलिसिल, সকলোৱে দিনটোক আৰু অধিক বিশেষ কৰি তুলিবলৈ উঠি পৰি লাগিছিল। বিশাল ধূপ জ্বলোৱাৰ পৰা আৰম্ভ কৰি বিশাল চাকি জ্বলোৱালৈকে ভক্তসকলে কৰিছিল সকলো প্ৰকাৰৰ চেষ্টা। ব্যতিক্ৰম নহল অসম। অসমতো চলিছিল দিনটোক বিশেষ কৰাৰ পূৰ্ণ প্ৰস্তুতি। অৱশেষত বহু প্ৰতীক্ষিত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হ'ল। ভগৱান ৰামৰ প্ৰতি ভক্তি দৰ্শাই তিনিচুকীয়াৰ হিজুকুৰিত নিৰ্মাণ কৰি উলিওৱা হ'ল দেশৰ ভিতৰতে সৰ্ববৃহৎ দৈৰ্ঘ্যৰ ৰামৰ ফটো সম্বলিত পতাকা। আৰু সেই পতাকালৈয়ে প্ৰাণ প্ৰতিষ্ঠাৰ এই দিনটোত হাজাৰ হাজাৰ ভক্তপ্ৰাণে কৰিলে শোভাযাত্ৰা। কাকপথৰ ৰাজহুৱা খেলপথাৰৰ পৰা চেলেংকুৰি ৰাজহুৱা খেলপথাৰলৈ উলিওৱা হয় বিশাল শোভাযাত্ৰা। 3 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই পতাকাখন প্ৰায় 10,000 ফুটৰ। হিজুগুৰিৰ হিন্দু মুছলমান যুৱক যুৱতীসকলে মিলি সাজি উলিওৱা পতাকাখনে এই শোভাযাত্ৰাক প্ৰদান কৰে অনন্য মাত্ৰা। সবসে পেলে জয় শ্ৰী ৰাম। মই সবে ভাই আৰু বহনকো আজ অযোধ্যা মে যে প্ৰাণ প্ৰতিষ্ঠা ৰামলাল কি হৈ ৰহী হে উসকে ধন্যবাদ দেনা চাহতা হুঁ আৰু শুভকামনা দেনা চাহতা হুঁ। और साथ ही आज काकोथार में 3,000 किलोमीटर जो ध्वज यात्रा में लोगों ने हमारा साथ दिया और बाकी लोगों ने जो हमें प्रोत्साहन दिया उसके सबके लिए धन्यवाद सबको। ভক্তি ভাৱত উদ্বুদ্ধ হৈ ৰাম নামৰ ধ্বনিৰে দেশৰ ভিতৰতে সৰ্ববৃহৎ দৈৰ্ঘ্যৰ পতাকাখন লৈ 7 কিলোমিটাৰ শোভাযাত্ৰা কৰে এইসকল লোকে। শোভাযাত্ৰাৰ পাছতে প্ৰাণ প্ৰতিষ্ঠাৰে সংগতি ৰাখি অনুষ্ঠিত কৰা হয় ভিন্ন কাৰ্যসূচী। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।